আজি তুমি মেট্ৰিকৰ ৰিজাল্ট দিলে নহয় ফাৰ্ষ্ট ডিভিজনৰ আৰু ডিষ্টিংচনো পাইছে। পাছ কৰিলে ভালেই হ'ল দে, মইতো তাইৰ চিন্তাত খাবও পৰা নাই শুবও পৰা নাই। আজি পাৰ্টিটো হবই, ফুৰ্তি কৰিব লাগিব, নাচিব লাগিব। রোগী বগী ছোৱালী দেখিলে জানো মন বান্ধিব নোৱাৰি, মমিতা চাউলীৰে চালেহে জানো বুকুতে লওঁ যেন সাৱতি। তোমাৰ দৰে এজনী ৰঙী বগী ছোৱালী বিজুলী চাউনীৰে বলিয়া কৰি চহি আয়ৈ জুৰি মাই কেলৈ আছা চাই, তুমি নো চাই থাকিলে মৰম লাগি যায়, তুমি নো চাই থাকিলে মৰম লাগি যায়। তুমি যদি কোৱা অ মৰমৰ জুৰি মাই কপ ফুলা নিদিম পাহাৰ নো বগাই বগাই, পিউতলিত আহিবা অ মোৰে নো জুৰি মাই মৰমৰ কপ ফুল কোপাতে দিমে পিন্ধাই, পিন্ধা পাংক পে বুকু তোমাৰে কথা ভাবি বিজুলী চাৱনীৰে বলিয়া কৰি চহি আয়ৈ জুৰি মাই কেলৈ আছা চাই, তুমি নো চাই থাকিলে মৰম লাগি যায়, তুমি নো চাই থাকিলে মৰম লাগি যায়।